পাকঘৰলৈ স্বাগতম জনাইছো। আজি মোৰ শেয়াৰ কৰা ৰেচিপিটো হৈছে দহি চিকেন। তাত কি কি সামগ্ৰী লাগিব আপোনালোকক দেখাই যাওঁ। দহি চিকেনৰ কাৰণে আপোনাক লাগিব আধা কেজি চিকেন, তাৰ লগত আপোনাৰ প্ৰথম হেৰি লাগিব আপোনাৰ লং গৰম মছলা, লং ইলাচি, ডালচেনি, গোটা জিৰা, জলকীয়া গুড়া, জিৰা গুড়া, ধনিয়া গুড়া, হালধি গুড়া, দহি আধা বাতি, বেছি নালাগে, 2 চামুচমান লাগিব, পিঁয়াজ এটা, অলপমান আদা, অকণমান নহৰু। কেৰাহীখন এতিয়া গৰম হৈ গ'ল, এতিয়া তাত অকণমান নিজৰ পৰিমাণে তেল দিব। তাত মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ, তাতে নিজে অকণমান জিৰা দিম, অকণমান গৰম মছলা দিম, ৰঙচুৱা হ'বলৈ দিম, এতিয়া আমি ইয়াত পিঁয়াজখিনি ঢালি দিম। পিঁয়াজখিনি ৰঙচুৱা হ'বলৈ দিম। পিঁয়াজখিনি ৰঙচুৱা হ'ল, তাতে আমাৰ আদা, নহৰু, এতিয়া এইখিনি কেঁচা গোন্ধটো যোৱাৰলৈকে অকণমান ভাজিব লাগিব। ইয়াত এতিয়া চিকেন এড কৰিম। গেছটো এতিয়া মিডিয়াম ফ্লেমত ৰাখিছোঁ, তাত চিকেনখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। এইখিনি ৰঙচুৱা হ'লগৈ, এতিয়া আমি ইয়াত ব্যৱহাৰ কৰিম এইখিনি, এতিয়া মিহলাই দিম। অকণমান মছলাখিনিৰ লগত মিহল হ'ব দি দিম, অকণমান ঢাকি দিম, অকণমান ঢাকি দিব লাগিব। ঢাকনখন খোলা হৈ গ'ল, তাৰপাছত গেছটো অফ কৰি দিয়া হ'ব। তাৰপাছত ঠাণ্ডা হ'বৰ কাৰণে 2-3 মিনিট থৈ দিলে হৈ গ'ল। চিকেনখিনি ঠাণ্ডা হৈ গ'ল, এতিয়া গেছটো আমি অন কৰি লওঁ। এতিয়া আমি চিকেনখিনিত দহি এড কৰিম। দহিখিনি ফিটি লোৱা হ'ল, এতিয়া আমি চিকেনখিনি দহিখিনিৰ লগত মিহলাই লওঁ। ভালদৰে মিহলাই ল'ব লাগিব। ঢাকনখন মাৰি 1-2 মিনিটৰ কাৰণে থৈ দিম। দহি দিয়াৰ পাছত 2-3 মিনিট ঢাকি থোৱা হৈছিলে, তাৰপাছত ঢাকনখন আঁতৰাই দিয়া হৈছে। চাওকচোন তাৰপাছত কালাৰটো কি ধুনীয়া আহিছে। এতিয়া ইয়াৰ লগত এড কৰা হ'ব 1 বাতি পানী। পানী নিজৰ পৰিমাণে দিব, কিমানকণ গ্ৰেভি ৰাখিব বিচাৰে আপুনি, মই 1 বাতিয়ে দিম। গেছটো এতিয়া মিডিয়াম ফ্লেমত ৰাখিম, অকণমান উতলিবলৈ দিম, সেইটো কাৰণে 2-3 মিনিট আকৌ ঢাকি থ'ব লাগিব। দুই তিনি মিনিট ঢাকি থোৱাৰ পাছত মই এতিয়া ইয়াত ব্যৱহাৰ কৰিম কস্তুৰী মেথি। আপোনালোকৰ ওচৰত যদি কস্তুৰী মেথি নাই, তেনেহ'লে আপোনালোকে ধনিয়াও ব্যৱহাৰ কৰিব পাৰে। কস্তুৰী মেথি দিয়াৰ পাছত আমি এইটো অকণমান মিহলাই ল'ম, তাৰপাছত আমাৰ ৰেচিপিটো তৈয়াৰ হৈ গ'ল। এতিয়া আপোনালোকে ইয়াক ভাতৰ লগত বা ৰুটিৰ লগত খাব পাৰে।